মোৰতো ঘৰ কাহিলিপাৰাত আছে, মোৰ অফিচ উলুবাৰীত আছে, আহিলে হ'ল। মই আৰু ক'ত কোনদিনা কৈছোঁ যে মই মানে ভয় কৰিছোঁ নে চিন্তা কৰিছোঁ, যদি তেওঁলোকৰ কষ্ট যিখিনি আছে মোৰলৈহে আছে, তে মোক টাৰ্গেট কৰিলে হ'ল। ডিজিপি সিং বনাম আলফা স্বাধীন, প্ৰত্যাহ্বান বনাম প্ৰত্যাহ্বান। ইফ সম্বডি হেজ প্ৰব্লেম উইথ মি দেন মাই হাউচ ইজ ইন কাহিলিপাৰা, মাই অফিচ ইজ ইন উলুবাৰী, প্লিজ কাম, প্লিজ টাৰ্গেট মি, ৱাই টাৰ্গেট আদাৰ্ছ, ইট ইজ ভেৰি ক্লিয়াৰ। যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণৰ পিছত এই প্ৰতিক্ৰিয়া আছিল অসমৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙৰ। ইয়াৰ পিছতে শনিবাৰে সংবাদ মাধ্যমলৈ আলফা স্বাধীনৰ ইমেইল বাৰ্তা, যি বাৰ্তাত আকৌ আক্ৰমণৰ লক্ষ্য কৰি লোৱা হৈছে অসমৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকী। ডিজিপি জি পি সিঙক প্ৰতি প্ৰত্যাহ্বান জনাই আলফা স্বাধীনে আৰোপ কৰিছে দুটা চৰ্ত। প্ৰথম, জি পি সিঙে তেখেতৰ গাড়ী চালকৰ লগতে নিৰাপত্তাৰ বাবে পশ্চিমা দক্ষিণ পূব এছিয়া অঞ্চলৰ যিসকল থলগিৰি আৰক্ষী বিষয়া আৰু কনিষ্টবলক ব্যৱহাৰ কৰি আহিছে সেইসকলৰ ঠাইত চি আৰ পি এফ বা ভাৰতীয় সেনাবাহিনীৰ পশ্চিমা দক্ষিণ পূব এছিয়া অঞ্চলৰ যুৱক যুৱতীক বাদ দি ব্যৱহাৰ কৰে। দ্বিতীয়তে, মাত্ৰ এসপ্তাহ গুৱাহাটীত মুকলিকৈ টহল দি দেখুৱাওক। পিছে আলফাৰ এই চৰ্তৰ পিছত ডিজিপি জি পি সিঙে এই পৰ্যন্ত একো নকলেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে খোদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আলফা স্বাধীন আৰু ডিজিপিৰ মাজৰ প্ৰত্যাহ্বানক ক্লাবৰ ল'ৰাৰ কাজিয়া আখ্যা মুখ্যমন্ত্ৰীৰ। ডিজিপিক ভাবুকিটো বিবৃতি দিয়া দিছে, আপুনিও দুটা ভাবুকি দি দিয়ক, লেঠা চেছ ক্লাবৰ ল'ৰা দুটাই ধমকা ধমকি কৰি নাথাকে জানো, কৰিলে মোকো দিলে ময়ো দিলোঁ, এইটো চেছ আমাৰ বাবে, কিন্তু তাৰ কাৰণে অসমৰ মানুহে চিন্তা কৰিবলগীয়া কি আছে? ডিজিপিটো এনেকুৱা নহয় যে ভাবুকি দিলে গতিকে ডিজিপি আজি ভয়ত মেডিকেলাইজ হৈ গ'ল। ইফালে যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণৰ পিছত এনে বাদ বিবাদ চলি থকাৰ সময়তেই বিস্ফোৰণথলীত শনিবাৰে উপস্থিত হ'ল ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সন্থা তথা সেনাৰ এক উচ্চস্তৰীয় দল। ঘটনাস্থলীত যাতে কোনো সাংবাদিকে প্ৰৱেশ কৰিব নোৱাৰে সেই হেতু সমগ্ৰ সেনা চাউনীৰ সীমা কাপোৰে আৱৰি ৰাখে ভাৰতীয় সেনাই। মুঠৰ ওপৰত পৰিৱেশ যেন কিছু স্পৰ্শকাতৰ, কিন্তু যিকোনো কাৰণৰ বিনিময়ত অস্ত্ৰ আৰু বোমা বাৰুদৰ শব্দ অসমৰ জনতাই যে নিবিচাৰে সেয়া ধ্ৰুৱ সত্য। ব্যুৰো ৰিপোর্ট, প্রতিদিন টাইম।